হেল্ল' এভৰিৱান, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। পোনপ্ৰথমে মই আপোনালোকক সকলোকে মোৰ আজি অন্য এটা ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে, ময়ো বাৰু ভালে আছোঁ। কিন্তু ভিডিঅ' দিবলৈ বিৰাট এলাহ হৈ গৈছে, যিহেতু ভিডিঅ'বিলাক মানে কৰি থোৱা হয় কিন্তু মানে এডিট কৰিবলৈ মোৰ একেবাৰে সময় নোহোৱা আছে। আৰু সেইবাবে ভাবিলোঁ আজি এটা নতুন ৰেচিপিৰ সৈতে আপোনালোকৰ মাজলৈ পুনৰ আহি গ'লোঁ। আৰু এই ৰেচিপিটো বনাই চাব দেই কেনেকুৱা লাগে আৰু জনাবলৈ নাপাহৰিব। তেনেহ'লে আহক পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু লগতে মাৰ ফুলখিনি যিহেতু বাহিৰত উলিয়াই ৰাখিছে, ফুলখিনি মানে একেবাৰে মানে বেয়া হৈ গৈছে অকণমান, সেইটো কাৰণে তেওঁ বাহিৰত উলিয়াই দিলে অলপ ঠিক কৰিবলৈ। সেইবিলাক চব এখন মানে সৰু সুৰা বাগান, গোটেইখিনি উলিয়াই দিছে ইয়াত আৰু সোমাই আছে, বহুতখিনি উলিয়াব থাকিয়ে গ'ল। লগতে এইবিলাক কেনেকৈ কাটি থৈছোঁ, আৰু এইফালে হ'ল কাজু বাদাম পেষ্ট বনাই দিছোঁ। আৰু ইয়াতে দি দিছোঁ সোৱাদ অনুসৰি নিমখ, হালধি গুড়া, জিৰা গুড়া, আদা, নহৰু, আৰু এইখিনি মই এনেকৈ পেষ্ট বনাই থৈছোঁ। হালধি নাই দিয়া, যিটো মই অলপ বেলেগ ষ্টাইলত বনাম সেইকাৰণে হালধি নিদিওঁ। মই পিঁয়াজ পেষ্ট বনাই লৈছোঁ, তেতিয়া বেছি ভাল হয় মানে গ্ৰেভি হয়। চব বনাই মানে ৰেডি কৰি লৈছোঁ আৰু খালী এতিয়া পাতিম। আৰু মাংসৰ কাৰণে এখন কেৰাহী ৰেডি কৰি ল'লোঁ, দিম ঘি। ঘি নাথাকিলে একো কথা নাই, ৰিফাইনো দিব পাৰি। আৰু যিখিনি পেষ্ট বনাই লৈছিলোঁ পিঁয়াজ, সেইখিনি মই ইয়াতে দি দিম। অকণমান জাষ্ট লাইট গল্ডেন কৰিলোঁ আৰু পিঁয়াজৰ চেণ্টটো যিটো যাব দিব লাগিব সেয়া গ'ল। আৰু এতিয়া মই ইয়াতে মাংসখিনি দি দিম। মাংসখিনি দিয়াৰ পাছত এতিয়া ভালদৰে এনেকৈ লৰাই ল'ম। লগতে ইয়াতে আলু দিম, যিটো সৰু আছে ভাল পায় আলু লাগে। আলু গোটেইখিনি ইয়াত চব মচলা যিটো মিলাই লৈছিলোঁ এই গোটেই মচলাখিনি ইয়াতে দি দিম। আৰু লগতে কাজু পেষ্টখিনি ইয়াতে দি দিম। আলুটো একচুৱেলি ইচ্ছা কৰে দিব পাৰে নিদিব পাৰে, কিন্তু সৰু ল'ৰা ছোৱালী বিশেষকৈ আলু খুব ভাল পায়, সেইবাবে আলুটো দিয়া হৈছে। আৰু এতিয়া ইয়াৰ ওপৰতে দি দিম কষ্টি। এইফালে মোৰ পৰা মাংস পানী শুকাই আছে আৰু যিহেতু আলুবোৰ অকণমান সিজিব লাগিব সেইবাবে মই ইয়াতে অকণমান কুহুমীয়া গৰম পানী দি দিম। আৰু অকণ ভালদৰে উতলি লওক। আৰু এইফালে মই এইখিনি যিটো মোৰ কেমেৰাটো অলপ কিবা এটা হৈ গ'ল প্ৰব্লেম, সেইটো কাৰণে মই দেখাব নোৱাৰিলোঁ। ৰিফাইন দিলোঁ আৰু ৰিফাইনৰ পিছত ইয়াতে দিলোঁ বিলাহী আৰু কেপচিকাম। এতিয়া এইখিনি মই চিকেনত দিম। এইফালে মই এইখিনি চিকেনত দি দিম, খাবলৈ বিৰাট টেষ্ট হয়। আৰু এতিয়া ভালদৰে লৰাই দিম। মই দি দিলোঁ আৰু দি এতিয়া অকণমান লৰাই দিম। অকণমান উতলিব দিম আৰু গেছটো অফ কৰি দিম। খালোঁ, খাই বৈ একদম পাণ খাই আছে মুখত আৰু আলহী গ'ল।
এইকেইটা কচুৰা মামা এইটি পুৰা চাফা কৰিলে আগফালৰ ঘৰ আৰু খালো মেললোঁ আৰু এতিয়া ভাবিছোঁ ভিডিঅ'টো সামৰণি মাৰোঁ। যদি চাই ভাল লাগে তেনেহ'লে প্লিজ লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। পুনৰ আহি আছোঁ অন্য এটা ভিডিঅ'লৈ দেই, সকলোৱে চাব কিন্তু।